শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ 1522 খ্ৰীষ্টাব্দত নদীদ্বীপ মাজুলীৰ তাহানি আহঁতগুৰি ধোঁৱাহাট বেলগুৰি স্থানত মিলিত হৈছিল। তাতেই মহাপুৰুষ গুৰুজনাই উজনি অসমৰ প্ৰথমটি নামঘৰ বেলগুৰি থান হিচাপে প্ৰতিষ্ঠা কৰিছিলে। সেই স্থানভাগ ব্ৰহ্মপুত্ৰ আৰু লোহিতৰ খৰহনীয়াত পৰৱৰ্তী সময়ত ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছিল। পৰৱৰ্তী সময়ত সেই স্থান ব্ৰহ্মপুত্ৰই পুনৰ চৰ চাপৰি পতাত তাতেই পুনৰ সেই খহনীয়া গ্ৰস্ত বিভিন্ন স্থানত থকা মানুহে আকৌ বসতি আৰম্ভ কৰিলে। আজিৰ পৰা প্ৰায় 60-70 বছৰ পূৰ্বৰ পৰাই সেই স্থানত পুনৰ বসতি আৰম্ভ হৈ এতিয়া শিকলি চাপৰি নামে জনাজাত হ'ল। গতিকে মহাপুৰুষ দুজনাৰ মিলনৰ সেই আদিস্থানত আমি 2023 চনত মাজুলীৰ সাহিত্য নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে সদৌ অসম আহঁতগুৰিবাসীৰ সহযোগত তাত আমি সদৌ অসম আহঁতগুৰি উৎসৱ উদযাপন কৰিছিলোঁ। আৰু তাতেই সেই 500 বছৰৰ আগত গুৰুজনাই প্ৰতিষ্ঠা কৰা ধোঁৱাহাট বেলগুৰি থানভাগ পুনৰুজ্জীৱিত কৰা হ'ল। মাজুলীৰ শিকলি চাপৰিত আমি সেই পুনৰুজ্জীৱিত থানভাগ আমি অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ, তাক যাতে উন্নয়ন ঘটাওক। আৰু আমি সেই থানভাগ উন্নয়নৰ কাৰণে উন্নয়ন আৰু পৰিচালনা সমিতি গঠন কৰিছোঁ। আমি আজি আমাৰ সেই পৰিচালনা সমিতিৰ মুখ্য উপদেষ্টা অনীতি সত্ৰধৰ সত্তাধিকাৰ প্ৰভু ঈশ্বৰ তেখেতৰ লগত আজি আমি আলোচনাত আজি বহিলোঁ। আৰু অসম চৰকাৰে উন্নয়নৰ কাৰণে যাতে ব্যৱস্থা হাতত লয় আৰু আমি মুখ্যমন্ত্ৰীৰ মহোদয়ৰ বাবে যি মণিকাঞ্চন সংযোগ বঁটা ৰাইজে আগবঢ়াইছিলে সেই বঁটাভাগ তেখেতে যাতে গ্ৰহণ কৰক আৰু থানভাগ উন্নয়নৰ অসম চৰকাৰে ব্যৱস্থা কৰাৰ আমি আহ্বান জনাইছোঁ।